আছে আদা নহৰু পিয়াজ আৰু বিলাহী আৰু বগা হৰিহ মাছৰ লগত বনা কাৰণ মাছ এটা মই চাটনি বনাম কলডিলৰ লগত আৰু এইফালে মাছখিনি হৈছে একদম ভাল কৰি দিছো ইয়া এই মাছখিনি কৰি গৈছে Hello friends, good morning. মই হিয়া আছে মোৰ চেনেল অন্য এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে মোৰ ভাল আৰু ৰাতিপুৱা ভিডিঅটো ষ্টাৰ্ট কৰিলো আৰু এয়া ব্ৰেকফাষ্ট কৰিবলৈ ৰেডি এয়া চাওঁ লৈ আছো হাততে আৰু অকণমান এক্সাৰচাইজ কৰিলো সকলোৱে কৈ আছে গাহৰি মাংস খাই খাই শকত হৈ আছে বুলি ভাবিলো অকণমান এক্সাৰচাইজ কৰোঁ এক্সাৰচাইজ কৰি আহিলোঁ অকণমান ভোক লাগিছে এতিয়া খাই লওঁ আৰু এয়া খাবলৈ লৈছোঁ আৰু ব্ৰাউন ব্ৰেড আৰু এইফালে পাম্পকিন চিজ আছে আৰু অকণমান কেইটামান কিচমিচ আৰু এটা কল আৰু গ্ৰীণ টি খাই লওঁ আৰু খোৱাৰ পাছত আপোনালোকক লগ পাম আৰু আজি মই আপোনালোকৰ লগত মাছৰ ৰেচিপি এটাই শ্বেয়াৰ কৰিম আৰু কেইবাটাও আইটেম কৰিম বুলি ভাবিছোঁ মাছটোৰ নামটো মই পাহৰি থাকিলোঁ যেতিয়া বনাওঁ তেতিয়া আকৌ এবাৰ কৈ দিম বাৰু আৰু ভিডিঅ'টো আপোনালোকে কণ্টিনিউ কৰিব ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাব তেতিয়াহ'লে গম পাব আৰু এতিয়া মই খাই লওঁ আকৌ লগ পাম আজি মই এপাক দেখাই দিওঁ আৰু এইফালে আছে আদা নহৰু পিঁয়াজ আৰু বিলাহী আৰু বগা সৰিয়হ মাছৰ লগত বনাম আৰু এয়া হৈছে মাছৰ তেল এইখিনি মই পকৰি বনাম আৰু এইফালে এই মাছ দেখিছেনে শুকান মাছ এইকেইটা মই চাটনি বনাম কলডিলৰ লগত আৰু এইফালে মাছখিনি হৈছে এইখিনি মই ভালকৈ থৈ দিছোঁ ইয়াত ধুই মেলি নিমখ হালধি লগাই থোৱা আছে এইখিনি আলুৰ লগত বনাম গোটেইখিনি আলুৰ লগত নবনাওঁ অকণমান সৰিয়হৰ লগতো বনাম কেইপিচমান আৰু এইফালে হৈছে মাছৰ মাথাটো আৰু মাছটোতকৈ মাথাটোহে বেছি ডাঙৰ মাছটোৰ নামটো পাহৰি গ'লোঁ অথনি কৈছিলোঁ আৰু এইফালে আলু ৰাখি থৈছোঁ আৰু এই জাতিলাও যে এই জাতিলাওৰ লগত এই মাছৰ মাথাটো বনাম আৰু এইফালে বস্তু এটা বনাই থৈ দিছোঁ আপোনালোকক এপাক দেখাই দিছোঁ এইফালে চাওক এয়া এইখিনি খিৰি বনালোঁ খিৰিকিখিনি বনোৱাটো নেদেখালোঁ আৰু বনাই থৈ দিছোঁ ঠাণ্ডা হ'লে খাবলৈ যিহেতু ভাল লাগে আৰু এতিয়া বনাওঁ আপোনালোকে চাই থাকক এতিয়া মানে ফাৰ্ষ্টতে মই মছলাখিনি মানে পিচিব লাগিব আৰু দেখাই আছোঁ আৰু অকণমান অকণমান ফাৰ্ষ্টতে মই আদা নহৰু আৰু পিঁয়াজখিনি পিচি লওঁ সৰিয়হ মাছ বনাবৰ কাৰণে আৰু অকণমান এতিয়া নিমখ অকণমান দি লৈছোঁ যাতে সোনকালে গুড়া হয় আৰু পিচাটো আপোনালোকক নেদেখাওঁ যিহেতু মই এখন হাতে ধৰি আছোঁ গতিকেলৈ নেদেখাওঁ আৰু এইখিনি মই পিচি লওঁ এইফালে আদা নহৰু পিঁয়াজ মোৰ পিচা হৈ গ'ল আৰু সৰিয়হ পিচিবলৈ আছে মছলা পিচিবলৈ আছে যিহেতু মাছখিনি ফ্ৰাই কৰিব লাগিব এতিয়া মই এই কেৰাহীখন ইয়াত পাতি দিছোঁ আৰু এইফালে এইখিনি মাছখিনি ফ্ৰাই কৰি লওঁ আৰু এতিয়া কেৰাহী গৰম হৈ গৈছে মই দি দিছোঁ মিঠাতেল আৰু এইখিনি ইয়াতে থৈ লৈছোঁ আৰু এইফালে মাছৰ তেলটো গৰম হোৱালৈকে মই ইয়াতে ৰেডি কৰি লওঁ সৰিয়হখিনি পিচিবৰ কাৰণে সৰিয়হখিনিতো মই অকণমান নিমখ দি লওঁ সোনকালে পিচিব পাৰিম মানে গুড়া হ'ব আৰু আৰু এইখিনি এতিয়া মই পিচি লওঁ দেখাই নাথাকোঁ এখন হাতে যিহেতু মই ফোনটো ধৰি আছোঁ গতিকেলৈ মই দেখাবলৈ অসুবিধা হ'ব মাছো ফ্ৰাই কৰি থাকিম আৰু মছলা বাটি থাকিম স্কিনটো অকণমান সৰু কৰি লৈছোঁ আৰু এতিয়া মাছ দি দিছোঁ আৰু মাছখিনি এতিয়া লুটিয়াই দিওঁ আৰু এতিয়া সৰিয়হ পিচা মোৰ হৈ গৈছে চাওক একেবাৰে মানে চন্দনৰ নিচিনা হৈ গৈছে চাওক আৰু এইখিনি এতিয়া মই এই বাতিটোতে থ'ম আৰু এতিয়া মই জিৰা আৰু জলকীয়া পিচি লওঁ এই জলকীয়া একেলগতে পিচি দিম আৰু ইয়াত মই দি দিম নিমখ কেৰাহীখন পাতি দিলোঁ সৰিয়হৰ লগত বনাবৰ কাৰণে মাছটো আৰু সোনকালে হ'ব লাগিব ন নহ'লে খাবলৈ টাইমটো হৈ যাব গতিকেলৈ এইফালে দুফালে দুটা বহাই দিছোঁ আৰু এয়া মোৰ মছলা বাতি হোৱাই নাই মানে বাতি লওঁ ধমাধম আৰু এইফালে দেখাই থাকিম আপোনালোকক আৰু এইফালে গোটেইকেইটা লগতে দি দিছোঁ মাছৰ মাথাখিনি একেলগতে দি দিছোঁ আৰু এইফালে কেৰাহীখন গৰম হৈ গৈছে মই এতিয়া মিঠাতেল দি দিছোঁ আৰু এতিয়া মাছখিনি লুটিয়াই দিছোঁ এনেকৈ লুটিয়াই দিছোঁ যিহেতু মাথাটো সিজিবলৈ অলপ টাইম লাগিব আৰু এইখিনি হৈ থাকোঁ আৰু এইফালে মোৰ কেৰাহী গৰম হৈ গ'ল আৰু এতিয়া মই দি দিছোঁ ফালি লোৱা কেঁচা জলকীয়া দুটা দি দিছোঁ এয়া কেইটামান কালজিৰা দি দিছোঁ কালজিৰা পিঁয়াজটো দি দিছোঁ অকণমান আৰু দিয়াৰ পাছত মই ভালকৈ এইখিনি এনেকৈ লৰাই দিছোঁ বিলাহী দুটা কাটি লৈছিলোঁ সৰু সৰুকৈ বিলাহী দি দিছোঁ ভালকৈ মই এইখিনি লৰাই দিম আৰু অলপ টাইমৰ কাৰণে এনেকৈ মই থৈ দিওঁ হালধি অকণমান দি দিছোঁ হালধিখিনি দিয়াৰ পাছত মই ভালকৈ এনেকৈ লৰাই দিছোঁ আৰু এতিয়া মই আলু দি দিম তাত এই আলু দি দিছোঁ বেছিকৈ আলু নিদিওঁ পাঁচ ছপিচমান দি দিছোঁ আৰু এইখিনি মই এতিয়া ভালকৈ লৰাই পিনি ঢাকি থৈ দিম অলপ টাইমৰ কাৰণে ঢাকি দিছোঁ তাৰপিছত মাছৰ মাথাটো ফ্ৰাই হৈ গৈছে আৰু অকণমান তেল দি দিছোঁ গৰম হোৱা মানে এইফালে মাছখিনি বনাইছিলোঁ যে সৰিয়হ দিবৰ কাৰণে এইখিনি খাওঁ এইখিনি দি হৈছে আৰু এইখিনি ধুনীয়াকৈ সিজি আছে লৰাই দিওঁ আৰু অকণমান বিলাহী আৰু পিঁয়াজখিনি নগলালৈকে তেতিয়ালৈকে আলুখিনিও অকণমান সিজি যাব এতিয়া মই আকৌ ঢাকনখনেৰে ঢাকি দিম হৈ থাকক আৰু এইফালে তেল গৰম হৈ গৈছে আৰু এতিয়া মই কি কি কৰোঁ আপোনালোকে চাই থাকক
মই এতিয়া প্ৰথমতে দিছো দুখিলা তেজপাত কেটামান গুটা জিৰা দি দিছো ইয়াৰ পিছত মই এনেকৈ ভালকৈ এটা লৰাই দিছো পিচ দি দিছো তাতে লোকে পিচ দিয়াৰ পিছত মই এনেকৈ ভালকৈ লৰাই দিছো আৰু এতিয়া মই হালধি দি দিম এই হালধি দি দিছো অকণমান চেনি দি দিছো যাতে কালাৰটো ধুনীয়া আহে আৰু এইখিনি এনেকৈ হৈ থাকক মই ঢাকি দিম কি দিছো মাছ আলুটো হৈছে এতিয়া মই আদা নহৰু খুন্দি থৈছিলোঁ যে এইখিনি এতিয়া দি দিছোঁ ঘনে ঘনে লৰাব লাগিব নহ'লে তলত লাগি ধৰিব সেয়া চাওক তলত লাগিবলৈ ধৰিছেই অকণমান টাইমৰ কাৰণে ঢাকি দিওঁ এইখিনি চাওঁ নহ'লে নাচালে মানে তলত লাগি ধৰিব ভালকৈ অকণমান লৰাই দিছোঁ আৰু এতিয়া মই আদা নহৰু যে খুন্দিছিলোঁ আদা নহৰু পিঁয়াজ এইখিনিও মই ইয়াত অকণমান দিছোঁ এয়া চাওক দি দিছোঁ যিহেতু অকণমান বেছি হৈছিলে সেইটো কাৰণে ইয়াতে দি দিলোঁ আৰু আদা নহৰু পিঁয়াজ দি পিনি যদি মাছত এনেকৈ খাই নহয় খাবলৈ বিৰাটেই টেষ্টি লাগে আৰু আপোনালোকে যদি বনাই খনে এবাৰ ট্ৰাই কৰি চাব পাৰে সেই মই এতিয়া ঢাকি থৈ দিম আকৌ অলপ টাইমৰ কাৰণে এতিয়া খুলিবলৈ চাওঁ তাৰপাছত মই বিলাহী দি দিম অকণমান সময়ৰ কাৰণে আকৌ থাকক হেৰি কৰি দিম আৰু এতিয়া মই বিলাহী দি দিম ইয়াত লৰাই লওঁ খাবলৈ ভালকৈ বিলাহী দি দিছোঁ অকণমান সময়ৰ কাৰণে মই এনেকৈ থৈ দিম তাৰপাছত মছলাখিনি দি দিম পিছ খুলি পিনি চাওঁ গোন্ধটো বহুত ধুনীয়া আহিছে আৰু এতিয়া মই অকণমান সৰিয়হ দিছোঁ গোটেইখিনি নিদিওঁ অকণমান দি দিছোঁ আৰু অলপ টাইমৰ কাৰণে মই ঢাকনখনেৰে ঢাকি দিম ঢাকি দিছোঁ ভালকৈ লৰাই দিছোঁ আকৌ এইখিনি দি দিছোঁ জিৰা আৰু জলকীয়া তাৰপিছত মই ভালকৈ এনেকৈ লৰাই দিছোঁ আৰু এইখিনি হৈ থাকক এতিয়া মই ঠাণ্ডা পানী দি দিছোঁ আপোনালোকে গ্ৰেভিটো কিমানটো জোখত কৰে সিমানটো জোখত পানীটো দিব অকণমান পানী দিলোঁ পানীখিনি দিয়াৰ পাছত মই অকণমান আকৌ ভালকৈ লৰাই দিলোঁ আৰু লৰাই পিনি এতিয়া মই ঢাকি থৈ দিম যেতিয়ালৈকে উতল নাহে তেতিয়ালৈকে ঢাকি থৈ দিম আৰু আৰু এতিয়া মই ইয়াতো পানী দি দিছোঁ আৰু এতিয়া মই ঢাকি দিছোঁ হৈ থাকক এইখিনি উতল নহালৈকে হৈ থাকক এনেকৈ এইফালে উতলি আছে চাওক ঢাকনখন খুলি চাওঁ এয়া উতলি আছে ধুনীয়াকৈ আৰু এবাৰ লৰাই দিছোঁ এতিয়াও এনেকৈ থাকক বন্ধ কৰি দিলোঁ এতিয়া আৰু এইফালে পূৰা উতলি আছে চাওক ঢাকনখন ইয়াৰ পৰা অকণমান জোল লৈ পিনি প্লেটখনত দি লওঁ এইখিনি ইয়াতে দি দিছোঁ এতিয়া আকৌ উতলিবৰ কাৰণে এনেকৈ থৈ দিম আৰু এতিয়া মই লাষ্টত এটা বস্তু দি দিছোঁ কেঁচা জলকীয়া কেইটামান ফালি দি দিছোঁ ঢাকনখনেৰে ঢাকি দিছোঁ এতিয়া চাওঁ এইটোত কি হৈ আছে উতলিলে মাছখিনি তাতো দিব লাগিব এতিয়া মই দি দিছোঁ এই মাছখিনি দি দিছোঁ আৰু আকৌ উতলিবৰ কাৰণে মই ৰাখি দিম তাৰপাছত আলু ভাঙি দিব লাগিব আৰু এইখিনি উতলি থাকক হৈ থাকক আৰু এইফালে এইখিনি চাওঁ এইখিনি ধুনীয়াকৈ উতলি আছে আৰু এতিয়া মই আলু ভাঙি দিব লাগিব ইয়াৰ পৰা এনেকৈ জোল অকণমান লৈ পিনি ইয়াৰ প্লেটত দি পিনি এনেকৈ নমাব লাগিব নহ'লে লাগি থয় যিহেতু এইখিনি দি দিছোঁ ইয়াত ঢাকি থৈ দিছোঁ আৰু এইখিনি এবাৰ চাওঁ মাই গড বহুত ধুনীয়া লাগিছে দেই হৈ থাকক এতিয়া মই ঢাকি দিছোঁ আৰু এইখিনি চাওঁ একেবাৰে হ'বৰে হ'ল এবাৰ লৰাই পিনি এইখিনি নমাই দিওঁ এইফালে চাওঁ এই মাছখিনি হৈ গৈছে এতিয়া নমোৱাটো দেখাই নিদিওঁ আৰু একেবাৰে খোৱা সময়তে দেখাই দিম আৰু কি কি বনালোঁ কি কি কৰিলোঁ ফেমিলি হৈ গ'ল কি কি বনালোঁ দেখাওঁ এবাৰ চাওঁ এইফালে হৈছে মাছ এয়া চাওঁ মাছখিনি কালাৰটো বহুত ধুনীয়া আহিছে কেমেৰাত কেনেকুৱা আহিছে জানো এইখিনি হৈছে মাছখিনি এনেকৈ কলপাতেৰে ঢাকি থৈ দিছোঁ আৰু এয়া হৈছে মাছৰ মাথাৰ লগত যে জাতিলাও বনাইছিলোঁ এয়া আৰু লগত যে দালি বৰা দিছিলোঁ এইখিনি হৈছে আৰু এইখিনি হৈছে দালি দালি বিলাহী লৈ দি দিছিলোঁ আৰু ধনিয়া দি দিছিলোঁ এয়া আৰু এয়া হৈছে কলডিল আৰু কি কয় শুকান মাছৰ চাটনি এইফালে আছে সৰিয়হ দি মাছ বনোৱা এয়া চাওক কালাৰটো বহুত ধুনীয়া লাগিছে কেনেকুৱা দেখিছে বাৰু আপোনালোকে আৰু এনেকৈ খাইছেনে বাৰু কমেণ্ট কৰি কিন্তু জনাবলৈ নাই পাহৰিব একেবাৰে আৰু এইফালে আছে অকণমান পায়স বনাইছিলোঁ যে আচলতে মানে মোৰ ডাঙৰ বাইদেউৱে খাবলৈ মন কৰিছিলে সেইকাৰণেহে পায়সটো বনোৱা হ'ল আৰু খাই বৈ আজৰি হৈ আহিলোঁ খাবলৈ খুব ভাল লাগিলে আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কেনেকুৱা লাগিলে আপোনালোকৰ কেইবাটাও ৰেচিপি আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিলোঁ সকলোবিলাক মাছৰে ৰেচিপি আছিলে আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু যদি নতুন ভিডিঅ' সকলে চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পায় আৰু চাব পাৰিব আজিলৈ আহিছোঁ নেক্সট এটা ভিডিঅ' সৈতে আকৌ আহি আছোঁ বাই বাই